হেল্ল' ফ্ৰেণ্ডছ, আই এম নৱদৌৰা, ৱেলকাম ইউ টু মাই ইউটিউব চেনেল। ইয়াৰ আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিছিলোঁ 20টা চেণ্টেন্স। আজি এই ভিডিঅ'টোত মই লৈ আহিছোঁ আপোনালোকৰ বাবে অন্য 20 ধৰণৰ চেণ্টেন্স। ইয়াতো আপোনালোকে 20টা চেণ্টেন্স পাব। এই চেণ্টেন্সকেইটা শেষলৈকে চাওক। বিভিন্ন ধৰণৰ চেণ্টেন্স দিয়া আছে, যিখিনি আমি সচৰাচৰ কাৰোবাক কিবা প্ৰশ্ন কৰিবলৈ বা কাৰোবাক কিবা কথা সুধিবলৈ ব্যৱহাৰ কৰোঁ। চ' মই ভাবোঁ এই চেণ্টেন্সকেইটা আপোনালোকৰ বাবে খুব ইম্পৰ্টেণ্ট হ'ব। চ' শেষলৈকে চাওক আৰু চেণ্টেন্সকেইটা প্ৰপাৰলি প্ৰনাউন্স কৰিবলৈ বা ক'বলৈ যত্ন কৰক। চ' ফ্ৰেণ্ডছ, আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভ কৰাৰ আগত প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল বুটামটো দবাই অল নটিফিকেশ্যন অন কৰি ল'ব, যাতে মোৰ অনাগত আহিবলগীয়া ভিডিঅ'খিনিৰ নটিফিকেশ্যন আপোনালোকে টাইমমতে পায় আৰু সময়মতে আপোনালোকে চাব পাৰে আৰু সময়মতে আপোনালোকে কিবা এটা নতুন শিকিব পাৰে। আহক তেতিয়াহ'লে প্ৰথমতে আমি চাওঁ, তুমি ইংৰাজী ক'ব জানানে? তুমি ইংৰাজী ক'ব জানানে? এই বাক্যটো আমি দুই ধৰণে ক'ব পাৰোঁ। আমি ইন জেনেৰেলি ক'ব পাৰোঁ, কেন ইউ স্পীক ইংলিছ, কেন ইউ স্পীক ইংলিছ, কেন ইউ স্পীক ইংলিছ, আমি এনেধৰণেও ক'ব পাৰোঁ। বা আমি কিছু ক্ষেত্ৰত এনেধৰণেও ক'ব পাৰোঁ, ডু ইউ ন' হাউ টু স্পীক ইংলিছ, ডু ইউ ন' হাউ টু স্পীক ইংলিছ, ডু ইউ ন' হাউ টু স্পীক ইংলিছ, আমি এনেধৰণে ক'ব পাৰোঁ। আপুনি নিজৰ বন্ধু বান্ধৱ হ'লে কেন ইউ স্পীক ইংলিছ ক'ব পাৰে, বা তাতকৈ যদি ভাল ধৰণে ক'ব বিচাৰে তেতিয়া আপুনি ক'ব পাৰে, ডু ইউ ন' হাউ টু স্পীক ইংলিছ, এনেধৰণে ক'ব পাৰে। তাৰ উত্তৰত আপুনি ক'ব পাৰে যে হয়, মই ইংৰাজী ক'ব জানো। তেনে ক্ষেত্ৰত আপুনি কি ক'ব? ইয়েছ আই ন', ইয়েছ আই ন', ইয়েছ আই ন', আপুনি এনেধৰণে ক'ব পাৰে। বা আপুনি ক'ব পাৰে, ইয়েছ আই এম ট্ৰাইং টু স্পীক ইংলিছ, ইয়েছ আই এম ট্ৰাইং টু স্পীক ইংলিছ, আপুনি এনেধৰণে ইংৰাজী ক'ব পাৰে। নেক্সট চাওঁ আমি, তোমাৰ ভোক লাগিছে নেকি? তোমাৰ ভোক লাগিছেটো ইংৰাজীত কি কয় জানেনে? তোমাৰ ভোক লাগিছে নেকি বুলি ক'বলৈ যাওঁতে আমি ইংৰাজীত ক'ব লাগিব, আৰ ইউ হাংগ্ৰী, আৰ ইউ হাংগ্ৰী, আৰ ইউ হাংগ্ৰী, এনেধৰণে আমি ক'ব লাগে। আপোনাৰ ভোক লগাটো কোৱা হয় হাংগ্ৰী, বা অন্য কিছুমান ৱৰ্ড আছে যেনে এপেটাইট আমি ইউজ কৰিব পাৰোঁ, এনেধৰণে আমি হাংগ্ৰী ঠাইত ইউজ কৰিব পাৰোঁ। কিন্তু চেণ্টেন্স অনুযায়ী আমি এপেটাইট হাংগ্ৰী তাক লিখাৰ বা কোৱাৰ নিৰ্ভৰ কৰিবলগীয়া হয়। তাৰ উত্তৰত আপুনি ক'ব পাৰে, এতিয়ালৈকে লগা নাই, এতিয়ালৈকে লগা নাই বুলি, বা আপুনি ন' বুলিও ক'ব পাৰে, বা ইয়েছ লাগিছে যদি ইয়েছ বুলিও ক'ব পাৰে। কিন্তু এতিয়ালৈকে লগা নাই বুলি ক'বলৈ যাওঁতে আপুনি ক'ব লাগিব ন', নট ইয়েট, বা নট ইয়েট, নট ইয়েট, এনেধৰণে আপুনি ক'ব পাৰে। আমি সচৰাচৰ প্ৰায়ে কোৱা শুনো, তোমাৰ কি হৈছে, বা তোমাৰ অসুবিধা কি, এনেধৰণে আমি কোৱা শুনো বা আমি ক'বলগীয়া হয়, তোমাৰ কি হৈছে। তোমাৰ কি হৈছে বুলি আমি ইংৰাজীত কেনেধৰণে ক'ম আপুনি জানেনে? তোমাৰ কি হৈছে বুলি ক'বলৈ যাওঁতে আমি ক'ব লাগিব, হোৱাটচ ইয়'ৰ প্ৰব্লেম, হোৱাটচ ইয়'ৰ প্ৰব্লেম, হোৱাটচ ইয়'ৰ প্ৰব্লেম, বা আমি অন্য ধৰণেও ক'ব, হোৱাটচ ৰং উইথ ইউ, হোৱাটচ ৰং উইথ ইউ, হোৱাটচ ৰং উইথ ইউ মেন, হোৱাটচ ৰং উইথ ইউ মেন, এনেধৰণে আমি কোৱা বা কিছুসকল ব্যক্তিয়ে ব্যৱহাৰ কৰা শুনিবলৈ পাওঁ। তাৰ উত্তৰত আপুনি ক'ব পাৰে যে একো হোৱা নাই, নাথিং, একো হোৱা নাইটো কি বুলি কোৱা হয়, নাথিং, বা মোৰ এটা প্ৰব্লেম হৈছে, আই হেভ এ প্ৰব্লেম, আই হেভ এ প্ৰব্লেম, আই হেভ এ প্ৰব্লেম, আপুনি এনেধৰণে ক'ব বা ব্যৱহাৰ কৰিব পাৰে। আপোনাৰ ফোন নম্বৰটো পাম নেকি? ইয়াত নম্বৰ হৈ গ'ল, নম্বৰ টু হ'ব লাগিছিলে, আপোনাৰ ফোন নম্বৰটো পাম নেকি? এনে ক্ষেত্ৰত আমি ক'ব পাৰোঁ, মে আই গেট ইয়'ৰ নম্বৰ, মে আই গেট ইয়'ৰ নম্বৰ, মে আই গেট ইয়'ৰ নম্বৰ, আপুনি এনেধৰণে ক'ব পাৰে। বা আপুনি যদি তাতকৈ উন্নত ধৰণে ক'ব বিচাৰে বা তাতকৈও পলাইটলি আপুনি ক'ব বিচাৰে আপোনাৰ কাৰোবাক, আপোনাৰ বয়োজ্যেষ্ঠজনক, আপোনাৰ লগৰ কাৰোবাক, তেতিয়া আপুনি ক'ব পাৰে যে কুড আই গেট ইয়'ৰ নম্বৰ, কুড আই গেট ইয়'ৰ নম্বৰ, কুড আই গেট ইয়'ৰ নম্বৰ, এনেধৰণে আপুনি ক'ব পাৰে। যদি আপুনি কাৰোবাক ক'ব বিচাৰে যে আপুনি মোক এঘণ্টাৰ পাছত কল কৰিব নেকি, আপুনি মোক এঘণ্টাৰ পাছত কল কৰিব নেকি, আপুনি কাৰোবাক, আপোনালৈ কোনোবাই ফোন কৰি আছিলে, আপোনাক কৈছে যে কিবা এটা কথা কৈ আছে, তেনে ক্ষেত্ৰত আপুনি বিজি আছে, বিজি থাকিলে আপুনি ক'ব পাৰে যে আপুনি মোক এঘণ্টাৰ পাছত ফোন কৰিব নেকি। তেতিয়া আপুনি কি ক'ব, আপুনি ক'ব লাগিব যে কুড ইউ কল মি আফটাৰ এন আৱাৰ, কুড ইউ কল মি আফটাৰ এন আৱাৰ, কুড ইউ কল মি আফটাৰ এন আৱাৰ, বা আপুনি আপোনাৰ যদি লগৰ কাৰোবাক কয় তেতিয়া আপুনি ক'ব পাৰে যে কেন ইউ কল মি আফটাৰ এন আৱাৰ, কেন ইউ কল মি আফটাৰ এন আৱাৰ, কেন ইউ কল মি আফটাৰ এন আৱাৰ, এনেধৰণে আপুনি ক'ব পাৰে। যদি আপোনাতকৈ ডাঙৰ আপুনি পলাইটলি ক'ব বিচাৰে তেতিয়া ক'ব, কুড ইউ কল মি আফটাৰ এন আৱাৰ,
যদি আপোনাৰ লগৰ কোনোবা হয় তেতিয়া আপুনি ক'ব পাৰে যে কেন ইউ কল মি আফটাৰ এন আৱাৰ, এনেধৰণে আপুনি ক'ব পাৰে। মই আপোনাক কিমান সময়ত ফোন কৰিম বা কল কৰিম, মই আপোনাক কিমান সময়ত ফোন কৰিম বুলি আপুনি যেতিয়া ইংৰাজীত ক'বলৈ যাব তেতিয়া আপুনি ক'ব পাৰিব যে হুৱেন শ্বুড আই কল ইউ, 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 এনেধৰণে আপুনি ক'ব পাৰে। যদি তাতকৈও আপুনি ভালকৈ ক'ব বিচাৰে তেতিয়া আপুনি ক'ব পাৰিব যে হোৱাটছ দ্য ৰাইট টাইম টু কল ইউ, হোৱাটছ দ্য ৰাইট টাইম টু কল ইউ, হোৱাটছ দ্য ৰাইট টাইম টু কল ইউ, এনেধৰণে আপুনি ক'ব পাৰে। তাৰপিছত আমি নেক্সট চেণ্টেঞ্চটো চাওঁ, মই আপোনাৰ লগত কথা পাতিব বিচাৰোঁ, মই আপোনাৰ লগত কথা পাতিব বিচাৰোঁ। আপুনি এনেবোৰ বাক্য ইন জেনেৰেলি আমি কোৱা শুনো যে আই ৱান্ট টু টক উইথ ইউ, আই ৱান্ট টু টক উইথ ইউ, আই ৱান্ট টু টক উইথ ইউ, আমি এনেধৰণে কোৱা উচিত বা আমি এনেধৰণে ক'ব পাৰোঁ। 11 নম্বৰ বাক্যটো হ'ল তুমি মোক 9 বজাৰ পাছত কল কৰিবা, তুমি মোক 9 বজাৰ পাছত কল কৰিবা, এই বাক্যটো আমি এনেধৰণে ক'ব পাৰোঁ, ইউ কেন কল মি আফটাৰ 9 o'clock, ইউ কেন কল মি আফটাৰ 9 o'clock, ইউ কেন কল মি আফটাৰ 9 o'clock। তাৰপিছত 12 নম্বৰ বাক্যটো হ'ল মই 9 বজালৈকে উপন্যাস পঢ়োঁ, আপুনি উপন্যাস পঢ়ে, টিভি চাই, আপুনি যি কৰে সেইটো আপুনি ক'ব পাৰে। চ' আপুনি এনেবোৰ বাক্য এনেধৰণে ক'ব লাগিব, আই ৰিড নোভেলছ আফটাৰ 9 o'clock, আই ৰিড নোভেলছ আফটাৰ 9 o'clock, আই ৰিড নোভেলছ আফটাৰ 9 o'clock, আপুনি এনেধৰণে ক'ব পাৰে। বা যদি আপুনি টিভি চাই আপুনি ক'ব পাৰিব যে আই ৱাচ টিভি আফটাৰ 9 o'clock, আই ৱাচ টেলিভিশ্যন আফটাৰ 9 o'clock, এনেধৰণে আপুনি ক'ব পাৰে। মোৰ লগত যাবানে বা আপুনি মোৰ লগত, তুমি মোৰ লগত যাবানে, এনেধৰণৰ বাক্য আপুনি কেনেধৰণে ক'ব, উইল ইউ গ' উইথ মি, উইল ইউ গ' উইথ মি, উইল ইউ গ' উইথ মি, আপুনি এনেধৰণে ক'ব পাৰে। বা আপুনি যদি কয় আপুনি মোৰ লগত যাবলৈ ভাল পাবনে, তেনেক্ষেত্ৰত আপুনি ক'ব পাৰে উড ইউ লাইক টু গ' উইথ মি, উড ইউ লাইক টু গ' উইথ মি, উড ইউ লাইক টু গ' উইথ মি, এনেধৰণে আপুনি ক'ব পাৰে। তাৰপিছত আপোনাক যদি সোধে তুমি ক'ত যাবা বা ক'লৈ যাবা, তেনেক্ষেত্ৰত আপুনি কি ক'ব, হুৱেৰ উইল ইউ গ', হুৱেৰ উইল ইউ গ', হুৱেৰ উইল ইউ গ', হুৱেৰ উইল ইউ গ', আপুনি এনেধৰণে ক'ব। তোমাক ফোন কৰিব পাৰোঁনে, তোমাক ফোন কৰিব পাৰোঁনে, এই বাক্যটো আপুনি ক'ব লাগিব, কেন আই কল ইউ, কেন আই কল ইউ, কেন আই কল ইউ, এনেধৰণে আপুনি ক'ব পাৰে। যদি তাতকৈ আপুনি পলাইট কৰিব বিচাৰে তেতিয়া সদায় কুড ইউজ কৰিব, কুড আই কল ইউ, কুড আই কল ইউ, কুড আই কল ইউ, এনেধৰণে আপুনি ক'ব পাৰে। তাৰ উত্তৰত যদি আপোনাক কয় মই বৰ্তমান ব্যস্ত আছোঁ, মই বৰ্তমান ব্যস্ত আছোঁ, আপুনি এনেধৰণে উত্তৰ দিব পাৰে। চ' আপুনি মই বৰ্তমান ব্যস্ত আছোঁ বুলি ক'বলৈ যাওঁতে আপুনি ক'ব লাগিব আই এম বিজি ৰাইট নাও, আই এম বিজি ৰাইট নাও, আই এম বিজি ৰাইট নাও, আপুনি এনেধৰণে ক'ব পাৰে। বিজি কেতিয়াও কণ্টিনিউৱাছ ফৰ্ম নহয়, চ' আপুনি ক'ব আই এম বিজি ৰাইট নাও। মই এতিয়া যাওঁ, মই এতিয়া যাওঁতো ইংৰাজীত কেনেধৰণে ক'ব লাগে আপুনি জানেনে, মই এতিয়া যাওঁতো আপুনি ক'ব লাগে আই শ্বুড লিভ নাও, আই শ্বুড লিভ নাও, আই শ্বুড লিভ নাও, এনেধৰণে আপুনি ক'ব লাগে। কাইলৈ অফিচত লগ পাম, কাইলৈ অফিচত লগ পামতো আপুনি ক'ব লাগিব চি ইউ এট অফিচ অন টুমৰো, চি ইউ এট অফিচ অন টুমৰো, চি ইউ এট অফিচ অন টুমৰো, এনেধৰণে আপুনি ক'ব লাগে। মোক ক্ষমা কৰিবা, মোক ক্ষমা কৰিবাটো আমি ইন জেনেৰেলি এক্সকিউজ মি বুলি কওঁ, কিন্তু আমি যেতিয়া অলপ ষ্টেণ্ডাৰ্ডভাৱে বা কোনো এজন ব্যক্তিক বা আপোনাৰ কোনো এজন বন্ধু, প্ৰিয় বন্ধু বান্ধৱীক ক'ব, তেতিয়া তেনেক্ষেত্ৰত আপুনি ক'ব প্লিজ ফৰগিভ মি, প্লিজ ফৰগিভ মি, ফৰগিভ মি, এনেধৰণে আপুনি ক'ব। এতিয়া আমি একেবাৰে শেষৰটো বাক্য চাওঁ, শেষৰটো বাক্য হ'ল মই সদায় তোমাৰ লগত আছোঁ, মই তোমাৰ লগত সদায় আছোঁ বুলি ক'বলৈ যাওঁতে আপুনি ক'ব পাৰিব যে আই এম এলৱেজ উইথ ইউ, আই এম এলৱেজ উইথ ইউ, আই এম এলৱেজ উইথ ইউ, আপুনি এনেধৰণে ক'ব, আপুনি মোক ক্ষমা কৰি ফৰগিভ মি, আৰু মই সদায় তোমাৰ লগত আছোঁ, আই এম এলৱেজ উইথ ইউ, এনেধৰণে আপুনি ক'ব লাগে। চ' ফ্ৰেণ্ডছ, আশা কৰোঁ বাক্যকেইটা আপোনালোকে ভাল পালে, যদি আপোনালোকে ভাল পালে বা আপোনালোকৰ পচন্দৰ হ'ল তেতিয়া প্লিজ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যদি আপোনাৰ ওচৰে পাঁজৰে আপোনাৰ ল'ৰা ছোৱালী কোনোবাই ইংৰাজী শিকিবলৈ বা ক'বলৈ যত্ন কৰি আছে প্লিজ তেখেতসকলৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰক। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি লওক, মই এনেধৰণৰ ভিডিঅ' আপোনালোকৰ বাবে ৰেগুলাৰ আনি থাকিম। চ' ফ্ৰেণ্ডছ, প্লিজ ছাবস্ক্ৰাইব কৰিব এণ্ড থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'।